হ্যালো ভিউয়ার্স, নমস্কার এন্ড ওয়েলকাম টু অ্যানাদার এপিসোড অফ খাতি অসমীয়া ব্লগ। বহুত দিন ভিডিও বনাব পাৰা নাছিলো, কাৰণটো হল মই যেটো গোপ্রো কিনিছো, গোপ্রোটোৰ লগত সঁচা কথা কব গলে মেমৰি কাৰ্ড এখনো নাহে, লগতে বেটাৰী বেকআপ হে আগৰ নিচিনা যেনেকুৱা মই আগতে হিৰো 5 ইউজ কৰিছিলো সেইটোৰ বেটাৰী বেকআপ যেনেকুৱা আছিল এইটোৰো হেনেকুৱা, ইমান একো ভাল হোৱা নাই। এতিয়ালৈ এডিশনেল বেটাৰী দুটামান কিনিবলগীয়া হৈছে, কাৰণ কিয় যেতিয়া তেতিয়া ধৰক ব্লগ বনাই আছো তাৰ মাজতে বেটাৰীটো ডাউন হৈ গ'ল। এই প্ৰব্লেমটো গোপ্রোৰ বহুত আগৰ পৰাই আছে, এতিয়াও সেইটোৱে হৈ আছে। আৰু লগতে গিম্বল আহিছিলে আগতে, এতিয়া গিম্বলডালো নাহে, এক্সট্ৰা কিনিব লাগিব। তো আপোনালোকক মই খুলি পেলাই দেখাইছো, আজি ভিডিঅ' এটাও বনাম মই গোপ্রোটো দিয়ে, যিটো হিৰো 9 কিনিছো মই। তো আপোনালোকক দেখাওঁ মই খুলি পেলাই কি কি, অকল এই বেগটো যে আছে সেইটোহে আহিব আপোনাৰ গোপ্রোটোৰ লগত, যিটো হিৰো 9 তাৰ লগত। আৰু লগতে আপুনি এইবোৰ এক্সট্ৰা বস্তু কিনিব লাগিব। মই এডাল হেড ষ্ট্ৰেপ এটা কিনিছো যাতে মূৰত মাৰি পেলাই ৰিয়েলিটি আহক ভিডিঅ'বোৰ, সেইটো কাৰণে মানে হেড ষ্ট্ৰেপডাল কিনিছো। যেতিয়া কিবা একশ্যন ধৰক কিবা কৰি আছো, চাইকেল ৰাইডে হ'ল বা বাইক ৰাইডে হ'ল, তেতিয়া আৰু এটা ফিল ভাল হ'ব কাৰণে মই এই হেড ষ্ট্ৰেপডাল কিনিছো। এডাল মূৰত মাৰি পেলাই গোপ্রোটো আপুনি এটাচ কৰি ভিডিঅ'বোৰ বনাব পাৰিব। লগতে আপোনালোকক দেখাই দিছো মেনুৱেল এখন আহিব, আৰু একমাত্ৰ বস্তু যিটো গোপ্রোটোৰ লগত আহে সেইটো হ'ল এই কেবলডাল, তাৰ বাহিৰে একো বস্তুৱে আপোনালোকে নাপাব। গিম্বল কিনিব লগা হয়, আৰু লগতে এই এনেকুৱা এটা আপোনাৰ যিটো হেৰি আছে নহয়, য'ত আপুনি গাড়ীতে হওক বা বাইকতে হওক লগাব পাৰা, সেই সেনেকুৱা হেৰি এটাই আহিব, আপোনাৰ ক্লিপ এটাই আহিব, আৰু লগতে একো নাপাব। আৰু এইটো হ'ল হিৰো 9, বেছি ইউজ কৰা নাই। চবতকৈ ভাল ফিচাৰ যিটো মই দেখিছোঁ সেইটো হ'ল ইয়াতে 5K ৰেকৰ্ডিং কৰিব পাৰি। তো সেইটো বস্তুৱে যিটো এটা বস্তু মই দেখিছোঁ যিটো মোৰ কামত আহিব পাৰে, কিন্তু 5K ৰেকৰ্ডিং কৰিবৰ কাৰণে আপোনালোকে বিশ্বাস কৰিব বহুত মেমৰি লাগে। এটা এটা সৰু ভিডিঅ' বনাবৰ কাৰণে 5K কাৰণে বহুত ডাঙৰ মেমৰি, আপুনি মানে বহুত মেমৰি খায়। সেইটো কাৰণে মই প্ৰিফাৰ কৰোঁ 4K বা 2.7K ভিডিঅ'বোৰ বনাম মই। তো চাই থাকক ভিডিঅ'টো, মানে আৰম্ভ কৰিব ওলাইছো, নাজানো কেনেকুৱা হয় কি হয়, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। ডেছক্ৰিপশ্যনত মোৰ ইনষ্টা আইডি দিয়া আছে, য'ত য'ত যাওঁ য'ত য'ত ঘূৰোঁ তাৰে আপোনালোকে আপডেট পাই থাকে মোক। আৰু বহুত বহুত ধন্যবাদ, বহুতে মোক উইছ কৰিছে, মোৰ জন্মদিন আছিলে 6 অগষ্ট, মোৰ আৰু ডিম্পুৰ জন্মদিন একেদিনাই, বহুতে উইছ কৰিছে ইনষ্টাগ্ৰামত, থেংক ইউ ছ' মাছ। বহুত ভাল লাগিলে ফেচবুক কমিউনিটিত, তাৰপিছত ইনষ্টাত বহুতে উইছ কৰি পেলাই বহুতৰ হেৰি দিছে, মোৰ শুভকামনা দিছে, বহুত ভাল লাগিলে। চাই থাকিব, লাভ ইউ অল গাইজ, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আপোনালোকে। তো থেংক ইউ ছ' মাছ ফৰ অল ইয়ৰ লাভ, বহুত মৰম দি আছে আপোনালোকে, থেংক ইউ ওৱান্স এগেইন, জয় অসম। আৰু এই মালটো যে দিছে আপোনালোকক দেখালোঁ মই আগতে, এই ক্লিপটো যে দিছে সেই ক্লিপটো মই ভাবিছোঁ মই গাড়ীৰ আগফালে লগাই দিওঁ, আপোনালোকক লগাওঁতে দেখুৱাওঁ, মই লগাই পেলাই মই এটা 360 টুৰ এটা কৰিম মই এই জেগাটোৰ। বহুত ধুনীয়া লোকেশ্যন এটা আছো, বীচলৈ আহিছোঁ মই, এইখন হ'ল ছিক্ৰেট বীচ বুলি কয়, এইখন ডুবাইত আছে। আৰু লগতে বহুত মানুহ চাব পাৰিছে যিবিলাকে আপোনাৰ বীচত আহিছে। আৰু বৰ্তমান মই ভিডিঅ' কৰি আছোঁ যিটো চিনেমেটিক 4K এক্সপিৰিয়েঞ্চত, ভিডিঅ'টো কেনেকুৱা হৈছে নাজানো, আপোনালোকে কমেণ্টছত কমেণ্ট জনাব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব। এইটো আছিল প্ৰথম ভিডিঅ' যিটো GoPro 9 দি তোলা হৈছে, আই হোপ ইউ গাইজ এনজয়ড ইট, ভাল পালে কমেণ্টছত জনাব, আৰু যোনে যোনে ইনষ্টাগ্ৰামত ফ'ল' কৰে প্লিজ ফ'ল' কৰিব, আৰু জনাব মোক কেনেকুৱা ধৰণৰ কি কি ব্লগ চাব বিচাৰিছে। আজি এনেই বীচখনত আহিলোঁ, তো আপোনালোকক লৈ গৈ পেলাই মই দেখাওঁ, আৰু এটা 360 ভিউ দি দিওঁ আপোনালোকক বোলো। মই গাড়ীখনৰ বাম্পাৰত, মোৰ যিখন FJ ক্ৰুজাৰখন আছে তাৰে বাম্পাৰত মই লগাম এতিয়া এই ক্লিপটো, যাতে এটা ফিল আহক আৰু চাওঁ কেনেকুৱা ধৰণৰ কি কেপচাৰ কৰিব পাৰে। তো মই এইটো কানেক্ট কৰিম গোপ্রোটো ইয়াতে বাম্পাৰত লগাই পেলাই, আৰু মানে ভিতৰৰ পৰা মোবাইল দি পেলাই অপাৰেট কৰি থাকিম মই। আৰু এই মালটো বাম্পাৰত লগাই দিলোঁ মই, এইটো মাল বাম্পাৰত লগাই পেলাই এতিয়া গোপ্রোটো ইয়াতে ফিট কৰিম, গোপ্রোটো ফিট কৰি পেলাই এটা টোৰ ল'ম মই, অফ ৰোডিঙো কৰিম, কৰি পেলাই চাওঁ কিমান ষ্টেবিলিটি দিব পাৰে অফ ৰোডিং কৰিলেও।
আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনাক দুটামান কথা কৈ দিওঁ মই যিহেতুকে এখন 4 wheel drive হয় মই এটা 4 wheel ত সেট কৰিম কিছমান বস্তু সেটআপ কৰিব আছে গাড়ীখনত হেখিনি কৰি উঠি পেলাইহে মই আৰম্ভ কৰিম মোৰ ৰাইডটো গটিকে আপোনাক কৈ দিওঁ rear differential lock এটা ইয়াত আছে আপোনাক মই দেখুৱাই আছো আৰু লগতে 4 wheel ত সেট কৰি গাড়ীখন মই চলাম কাৰণ বালিত চলাব গৈ আছো তো আপোনালকে যদি জানে তেতিয়া চলাব নহলে ফসি যাব পাৰে মোৰ PSI টো ইমান কন্ট্রোল কৰে না কাৰণ বেছি জিবলক বালি মানে ডেপ্টত থকা বালি হয় হেবিলাকৰ ওপৰত না যাও মই নহলে হাওয়াটো টায়াৰ উলাব লাগিব তাৰ পিছতে চলাব পাৰিম মই গটিকে আহক ভিডিওটো এনজয় কৰক এখন মই rear differential lock টো লগাব লাগিব এটো হল আপোনাৰ সুইচ rear differential lockৰ এই ট্ৰেক বৰফত চলাব কাৰণে এই ট্ৰেক rear differential lock আপোনাৰ বালিত চলাব কাৰণে হয় গাড়ীখন এতিয়া নিউট্রাল কৰি পেলাই মই এখন অটোমেটিক গাড়ী হয় মোৰ আৰু এই কাৰণে নিউট্রালত কৰি পেলাই মই এই জিডাল লিভাৰ আছে 4 wheeler হেডাল টানি দিব লাগিব তলৰ লকে আৰু তাৰ পিছত আৰম্ভ কৰিব লাগিব আজির ভিডিওটো ইয়াতে সামৰিছো বহুত ভাল এক্সপেৰিয়েন্স আপোনাৰ GoPro 9ৰ বহুত বস্তুই ভাল আছে আৰু এটা প্ৰবলেম মই পাইছো যেটো আপোনাৰ টাচ স্ক্রিন হয় না হেটো আপোনালোকে অটোমেটিক আপডেট জিবলাক হয় হেবিলাক ইনষ্টল কৰি থাকিব নহলে বহুত ল্যাগ মারে বহুত স্লো হৈ যায় টাচ স্ক্রিনটো হে আগৰ নিচিনা প্ৰবলেম আছে এতিয়াও হেটো এটা বহুত ডাঙৰ প্ৰবলেম হয় যেটো GoProৰ আৰু হেটো চলি আছে আপোনাৰ আৰু স্ক্রিনটো হোল্ড হৈ যোৱাৰ কাৰণে হ্যাং হৈ যোৱাৰ কাৰণে এনেকুৱা হয় কিছমান সময়ত আপোনাৰ গোটেই ভিডিঅৰ ফাইল চাইলবোৰ কৰাপ্ট হৈ যায় তো এটো এটা ডাঙৰ প্ৰবলেম যেটো চলি আছে আৰু কিছুমান বস্তু এটা হ্যান্ড সাইড বুলি আৰু এটা অপচন আছে যেটো এটা বহুত ভাল ফিচাৰ তেওঁলোকে এড কৰিছে আপোনাৰ ভিডিঅটো ৰেকৰ্ডিং হোৱাৰ আগতে 15-20 ছেকেণ্ড আগৰ পৰাই ভিডিঅটো ৰেকৰ্ড হোৱা আৰম্ভ কৰে ঠিক শুনিছে আপোনালোকে এইটো এটা ফিচাৰ যিবিলাক আপোনাৰ US-ত মানে পুলিচে ইউজ কৰিছিলে কাৰণ কিছুমান ক্ৰিটিকেল ইনফৰমেশ্যন কেতিয়াবা এনেকুৱা হয় আপোনালোকে ভিডিঅটো লয় কিন্তু ভাবে যে অহ অলপমান আগৰ পৰা যদি ল'ব পৰা হয় ভিডিঅটো কিমান ভাল হ'ল হয় তো সেই বস্তুটোৰ কাৰণে GoPro এই বস্তুটো নতুনকে ইনভেন্ট কৰিছে ডেভেলপ কৰিছে তেওঁলোকে আৰু হেটো হল হ্যান্ড সাইড বুলি আৰু এটা এটা বহুত ভাল ফিচাৰ হয় যেটো আপোনালোকে ইউজ কৰি পেলাই ভাল পাব আৰু লগতে ষ্টেবিলাইজেশ্যন আপোনালোকে দেখিছে ভিডিঅ' ষ্টেবিলাইজেশ্যন বহুত ভাল হয় GoPro ফটো তুলিবৰ কাৰণে নহয় ভিডিঅ'ৰ কাৰণে এটা নেক্সট লেভেল এতিয়া ৱৰ্ল্ডৰ ভিতৰত যদি আপুনি মোষ্ট পাৱাৰফুল যিটো একশ্যন কেমেৰা বুলি মাৰে সেইটো GoPro কাৰেণ্টলি যিটো 9 হয় সেইটোৱে চলি আছে তাৰ ওপৰত ওলোৱাই নাই অন পেপাৰ্চ আৰু চাবলৈ গ'লেতো এনেকুৱা বহুত একশ্যন কেমেৰা আছে যিবিলাক বহুত ভাল হয় বহুত ভাল কোৱালিটিৰ হয় মই নাজানো বেলেগ ইউজ নকৰোঁ কিন্তু এইটোও এটা ব্ৰেণ্ড হয় যিটো মানে ইউজ কৰি পেলাই ভাল পাওঁ মই ইউজাৰ ফ্ৰেণ্ডলি হয় আৰু লগতে যিবিলাক ছফ্টৱেৰ যিবিলাক তেওঁলোকে মানে কৰি আছে ডেভেলপ সেইবোৰ বস্তু বহুত ভাল হয় আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব কাৰণে নপাহৰিব লাভ ইউ অল জয় অসম